মই কাবাক বেলেগ বুলি তই কেনেকৈ এতে এক্সপেক্ট কৰিছিলি মানস অহা কথা আছিলে আমাৰ ইম্পৰ্টেণ্ট কথা আছে মানে অলপমান ইম্পৰ্টেণ্ট কথা কি কথা অকণমান পাৰ্চনেল কথা তই বুজি নাপাবি তোক ক'ম বাৰু মই কেতিয়াবা তই মোক ক'বই নালাগে মানে মই তোক ক'ম আকৌ তই মোৰ বেষ্ট ফ্ৰেণ্ড হয় গীতা নালাগে মই যেতিয়া তোক সুধিছিলোঁ এইবিলাক কথা বাট তই মোক একো কোৱা নাই মানে কি কথা আৰু তই মোৰ বস্তুটোই ল'ব বিচাৰ মই তোৰ কি ল'ব বিচাৰিছোঁ মানে যোনবিলাক বস্তু ভাল লাগে যি ভাল লাগে যেনেকুৱা ভাল লাগে তই সেইবিলাকেই ল'ব বিচাৰ কি কৈ আছ আজি তই মোৰ সেনেকুৱা বস্তু ল'ব বিচাৰিছ যোনটো মই তোক দিবও নোৱাৰোঁ তোৰ কি বিচাৰিছোঁ গীতা তই ভাল বন্ধু বুলি তোক ভাবিছিলোঁ হয় আমি ভাল নহয় আমি নহয় প্লিজ মোৰ কথাটো শুন একো শুনিব নাই ইয়াতে তই মানসৰ লগত এংগেজ কৰি লৈছ আৰু তই কোৱা নাই সেইটো মই ক'ব লাগিব বুলি ভাবা নাই আমি ভাবিছোঁ যে কি মই তোক ছাৰপ্ৰাইজ দিম সেইটো ছাৰপ্ৰাইজ হয় ডেট মিনছ তই একো চাৰ্চ নকৰিবি সেই বেকগ্ৰাউণ্ড চাৰ্চ নকৰিবি এনে নকৰিবি তই বিয়া পাতি ল'বি এনেকুৱা হ'বই নোৱাৰে মই চব জানো মানসৰ বিষয়ে মানস এজন ভাল ল'ৰা হয় আৰু প্লাছ মানসৰ ঘৰত ভনীয়েক এজনী আছে মই তাইৰ লগতো কথা পাতিছোঁ তহঁতৰ কোম্পানীত বহুত প্ৰফিট দিছে সেইটো ভাল ল'ৰা হয় তাৰ কাৰণে পাতি আছ তেনেকুৱা নহয় মোৰ পাপাই মোৰ কাৰণে ভাল ল'ৰা এজন চিলেক্ট কৰিছে সেইকাৰণে মই বিয়া পাতি আছোঁ বয়ফ্ৰেণ্ডটোক তই বিয়া পাতি ল'বি মানে কাৰ বয়ফ্ৰেণ্ড তই গমেই নাপাৱ কিতা ভালকে ক কাৰ বয়ফ্ৰেণ্ড মোৰ বয়ফ্ৰেণ্ড আৰু আমি বহুত বছৰৰ পৰা ৰিলেশ্যনত আছোঁ কোন মানস মানস থাত ধেমালি কৰি নাথাকিবি গীতা বয়স হোৱা নাই চাবি ফটো চাবি ৱেইট মই বিশ্বাস নকৰোঁ মানস আহক তাৰপিছত ক'ব কি কথা কৈ আছোঁ গীতা মোৰ কিমান বছৰৰ পৰা তই চিনি পাৱ তাক 1.5 বছৰ হ'ল আমি ৰিলেশ্যনশ্বিপত থকা মানসৰ লগত গীতা যি কথা কৈ নাথাকিবি ধেমালি কৰি নাথাকিবি মই তাৰ লগত আছোঁ 10 বছৰ ৱেইট মানস আহি আছে মানসে চব ক'ব সি মোক পঠাইছে মানসে পঠিওৱা নাই তোক তই কিয় মিছা কথা কৈ আছ সি মোক পঠাইছে সেইবিলাক কথা ক'ব কাৰণে আৰু তোক এৰি দিব কাৰণে মই কৈছোঁ তই তাক এৰি দে তো মানসে নিজে আহি কওক তেতিয়া মই বিশ্বাস কৰিম ঠিক আছে হ'ব মই চিৰিয়াছলি কৈছোঁ মানস আহক মই বেলেগ টেনশ্যনত আছোঁ গীতা প্লিজ এইবিলাক ধেমালি কৰি নাথাক এতিয়া এই চব মানসক কথা তই এৰি দে মানসক তই এৰি দে খালি পইচাৰ লোভ দেখাই কিনে তই এইবিলাক নকৰিবি তই ফ'ৰ্চ কৰি কিনে এইবিলাক কৰিছ নাই কৰা গীতা কি মানসে মোক চব কৈছে মানসে এনেকৈ ক'বই নোৱাৰে গীতা কি কথা কৈ আছোঁ মানসে মোক খুব ভাল পায় কেতিয়া কৈছে কোনদিনা কৈছে মোৰ পাপাই জানে মোক খুব ভাল পায় মানসে আমি বহুত টাইম স্পেণ্ড কৰিছোঁ মইতো কৰিছোঁ না তই মোৰ বেষ্ট ফ্ৰেণ্ড তাৰ কাৰণে তোক মই লাষ্ট চান্স দিছোঁ তই তাক এৰি দে লিভ হিম বুজিছ আৰু তোৰ জেগাত যিটো বেলেগ হ'লেও না মই কেতিয়াবাতে কি কৰি দিলোঁ ঠিক নাই গীতা ৱেইট মানস আহক মানসে ক'ব মোক মোৰ বিশ্বাস হোৱা নাই তোৰ কেতিয়া বিশ্বাস হ'ব মানস তেনেকুৱা নহয় মানসে মোক মানস তেনেকুৱা নহয় তাৰ কাৰণে মই তোক কৈ আছোঁ তই এনেকৈ নকৰিবি তাৰ লগত নহয় গীতা এইবোৰ মিছা কথা কৈ নাথাকিবি মই আৰু এইবিলাক সহ্য কৰিব নোৱাৰোঁ তই আজিৰ পিছত কেতিয়াও তাৰ লগত লগ নকৰিবি মই বহুত সহ্য কৰিলোঁ এতিয়া তই দূৰ থাক তাৰ পৰা আৰু সহ্য কৰিব মই নোৱাৰোঁ বুজিছ তই ইমান দিনে কোৱা কিয় নাছিলি তই কি হয়তো মোৰ লগত থাকো আচ্ছা তই 1.5 বছৰৰ পৰা আছ তই মোক কৈছিলি কাৰণ মই ক'ব লগা বুলি ভাবা নাছিলোঁ মইনো কি জানো তই মানস তোৰ বয়ফ্ৰেণ্ড হয় বুলি তই ভাব মই ক'ব লাগে তোক অবভিয়াছলি তই কবি ন তই মোৰ বেষ্ট ফ্ৰেণ্ড হয় তই 10 বছৰৰ পৰা আছোঁ গীতা মোৰ 1.5 বছৰ হৈছে তাৰ লগত ৰিলেশ্যনশ্বিপত আৰু মানসে মোক কিয় কোৱা নাই কাৰণ তাৰ বাধ্যতা আছে এতিয়া তই যদি জবৰ পৰা ওলাই দিয় ইমান এটা কৰাৰ পিছত তই অবভিয়াছলি বৰবাদ হৈ যাব সি ময়ো তেনেকুৱা নহয় মোৰ পাপাও তেনেকুৱা নহয় সি সঁচা কথা ক'লে ভাল আছিলে ন মই তাতেই কাম কৰোঁ মই জানো কিমান কি আছে তাতে তই ইমান মানে বনি কিনে দেখাব দৰকাৰ নাই তোৰ এতিয়া তই তাৰ পৰা আঁতৰি থাকিবি নাথাকো আঁতৰি মই মানসৰ পৰা শুনি ল'ম নিজ কাণে শুনিম আৰু তাৰ পিছত বিশ্বাস কৰিম মই তোক আৰু বিশ্বাস নকৰোঁ মই লাষ্ট ৱাৰ্নিং দি আছোঁ তই তাৰ পৰা আঁতৰি থাক মই নুশুনো মানে তই এনেকে নুশুন